আপোনাৰ নামটো কি আছিলে? মোৰ নাম পদ্মনাথ, ঘৰ চেউনী চুকত, জামুগুৰি চেউনী চুক। কিমান বয়স হৈছে আপোনাৰ? মোৰ 69 বছৰ। আপুনি পঢ়া শুনা কিমানলৈকে কৰিছিলে? মই 7লৈকে পঢ়িছিলোঁ, ক্লাছ 7। নপঢ়িলোঁ, আৰ্থিক দুৰ্বল ঘৰত। এতিয়া আপুনি কেনেদৰে পঢ়ি আছে? মই এতিয়া পঢ়ি আছোঁ মানে মোৰতো অন্য কাম তেনেকুৱা নাই, ৰাতি অকণমান আজৰি সময় বা আৰু মানুহ মোৰ লগত কথা বতৰা পতা কোনো মানুহ নাই, মই অকলেই থাকোঁ, চাকৰিত থাকোঁ। এতিয়া কাগজ পত্ৰ কিতাপ পত্ৰ মই নি দুই এখন চাই থাকোঁ সময়ে সময়ে, আৰু অন্য কাম কাগজ পত্ৰ এইবিলাক ক'ৰবাত পঢ়ি চৰি থকা নিও মই পঢ়ি চাওঁ, পেপাৰৰ সেইবিলাক পঢ়ি চাওঁ। চাকৰিতে পঢ়োঁ, কেতিয়া পঢ়োঁ? চাকৰিত মই ৰাতি 8টাৰ পৰা 9টালৈ ঘণ্টা পঢ়োঁ, চাকিৰ পোহৰতে পঢ়োঁ। প্ৰথমতে মই অসমৰ 34খন জিলাৰ নাম গাম, ধুবুৰী, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, চিৰাং, বৰপেটা, নলবাৰী, বাক্সা, কামৰূপ, কামৰূপ মহানগৰ, দৰং, ওদালগুৰি, শোণিতপুৰ, লক্ষীপুৰ, ধেমাজি, নগাঁও, মৰিগাঁও, গোলাঘাট, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, কাৰ্বিলং, ডিমাহা চাহ, কৰিমগঞ্জ, কাছাৰ, হাইলাকান্দি, বিশ্বনাথ, চৰাইদেউ, হোজাই, মাজুলী, দক্ষিণ শালমৰা, মানকাছাৰ, পশ্চিম কাৰ্বিলং, তামোলপুৰ। আৰু কি জানে? আৰু ভাৰতবৰ্ষৰ 35খন ৰাষ্ট্ৰৰ নাম গাম, উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, বিহাৰ, পশ্চিমবংগ, অন্ধ্ৰপ্ৰদেশ, মধ্যপ্ৰদেশ, তামিলনাডু, ৰাজস্থান, কৰ্ণাটক, গুজৰাট, উৰিষ্যা, কেৰালা, ঝাৰখণ্ড, অসম, পঞ্জাৱ, ছত্তীশগড়, হাৰিয়ানা, দিল্লী, জম্মু কাশ্মীৰ, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ, ত্ৰিপুৰা, মেঘালয়, মণিপুৰ, নাগালেণ্ড, গোৱা, অৰুণাচল প্ৰদেশ, পণ্ডিচেৰী, মিজোৰাম, চণ্ডীগড়, ছিকিম, আন্দামান নিকোবৰ দ্বীপপুঞ্জ, দাদৰা নগৰ হাভেলী, দমন দিউ, লাক্ষাদ্বীপ। আৰু কি জানে? এই 35খন ভাৰতবৰ্ষৰ প্ৰদেশ। এতিয়া পৃথিৱীৰ 35খন ৰাষ্ট্ৰ, চাইনা, জাপান, ছিউল, পৰ্তুগাল, ছুইজাৰলেণ্ড, ভিয়েটনাম, ইজৰাইল, পাকিস্তান, আফ্ৰিকা, আমেৰিকা, এছিয়া, অষ্ট্ৰেলিয়া, ইণ্ডিয়া, ইটালী, ৰাছিয়া, বেলজিয়াম, ব্ৰাজিল, ইউৰোপ, জাৰ্মানী, গ্ৰীচ, হাংগেৰী, নৰৱে, ডেনমাৰ্ক, ফিনলেণ্ড, পোলেণ্ড, স্পেইন, ছুইডেন, আৰবিয়ান, ইংলেণ্ড, ফ্ৰান্স, হলেণ্ড, আয়াৰলেণ্ড, ৱেলছ, ব্ৰিটেইন, স্কটলেণ্ড। আৰু মই এতিয়া মই তীৰ্থস্থান কম 30খন, কাশী, গয়া, মথুৰা, ত্ৰিবেণী, চন্দ্ৰনাথ, গৌৰীনাথ, বৈদ্যনাথ, দক্ষিণেশ্বৰ, কালীঘাট, তাঞ্জোৰ, হয়গ্ৰীম, মাধৱ মন্দিৰ, উমানন্দ, কামাখ্যা, ৰামেশ্বৰ, পুৰুষৰা কুণ্ড, অশ্বকান্ত, হৰিদ্বাৰ, প্ৰয়াগ, বদ্ৰীনাথ, অমৰনাথ, পুষ্কৰ, বশিষ্ঠাশ্ৰম, বিন্ধ্যাচল, নৱদ্বীপ, ভুৱনেশ্বৰ, পুৰী, তিৰুপতি, বৃন্দাবন, অযোধ্যা, কৈলাস, 30খন তীৰ্থস্থান। আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী 18টা, 18জন, জৱাহৰলাল নেহৰু, গুলজাৰীলাল নন্দ, লাল বাহাদুৰ শাস্ত্ৰী, গুলজাৰীলাল নন্দ, ইন্দিৰা গান্ধী, মোৰাজী দেশাই, চৰণ সিং, ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, বিশ্বনাথ প্ৰতাপ সিং, চন্দ্ৰশেখৰ, পি ভি নৰসিংহ ৰাও, এইচ ডি দেৱ, পি ভি নৰসিংহ ৰাও, অটল বিহাৰী বাজপেয়ী, পি ভি এইচ ডি দেৱগৌড়া, ইন্দ্ৰ কুমাৰ গুজৰাল, অটল বিহাৰী বাজপেয়ী, মনমোহন সিং, নৰেন্দ্ৰ মোদী। আৰু কি জানে? আৰু এতিয়া মই ইংৰাজী নাওত এখন সুৰ নাওত এখন উলটাই মাতিব পাৰোঁ, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 31, 33, 32, 31, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 42, 44, 45, 46, 47, 48, 49, 50, 51, 52, 52, 53, 54, 55, 56, 57, 58, 59, 60, 61, 62, 63, 64, 65, 66, 67, 68, 69, 70, 71, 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
মই এতিয়াও পালে পঢ়িম, মই ইংৰাজী পঢ়ি আছোঁ, এতিয়া শিকিবলৈ বিচাৰি আছোঁ, ইংৰাজী ক'বলৈ বিচাৰি আছোঁ। মই খুব আগ্ৰহ মানে আগ্ৰহ মই 500 টকাত এখন ইংলিছ কিতাপ কিনি আনিছোঁ, সেইখনত পাইছোঁ মই এই যিখিনি ৱৰ্ল্ডৰ 35খন ৰাষ্ট্ৰৰ নাম গালোঁ, সেই ইংলিছ কিতাপখনত পাইছোঁ মই।